তিব্বতৰ বুকু ফালি পৰশু কুন্দৰ বেৰ বগাই হুৰ হুৰ গুম গুমাই অনন্তকাল ব্যাপ্তি প্ৰবাহমান মই ব্ৰহ্মাৰ মানস জাত বজ্ৰবাহু ব্ৰহ্মপুত্ৰ হিমালয়ৰ বক্ষত কৰাঘাত কৰি পূৰ্ব দিশে জাজল্যমান শুকুলা আচল তৰি পলস উৰ্বৰতাৰে ভৰালো অসমীৰ বুকু খৰাং মই চাংপো মই লৌহিত্য মই চিয়াং মই দিহাং দেখিছো মই ৰজা ভঙা পতাৰ খেল শুনিছো মই বদনৰ মানৰ লগত গোপন বিভীষণী মেল শুকুলাস্বৰ লেকামত বজ্ৰ কঠিন মুষ্টি জল জল পট হৈ আছে মোৰ জলাধাৰৰ ইতিহাসত চিলাৰায়ৰ বিক্ৰম অথবা লাচিত মোগলৰ মাজ নিশাৰ কুস্তি ভগদত্ত বজ্ৰদত্তৰ বীৰত্বৰ গাথা ভীষ্মক জি ৰুক্মিণীৰ পৰিণয়ৰ কথা মোৰ উপত্যকাতে নৰকাসুৰে ৰচে কামাখ্যাৰ হিয়ালৈ বুলি প্ৰেমৰ জখলা অগ্নিগড় ৰক্তাক্ত হৈ পৰি বানৰ তেজৰ চেকুৰা ক্ষত্ৰিয়া সুষমাৰে দীপ্তাগ্নি মাজুলী জেৰেঙাত প্ৰাণ যায় জয়া জ্বলি বংগোপৰ বুকুলৈ বুলি মোৰ অনন্তময় ছন্দ মোৰ বুকুত জিলিকি ৰয় খোৱা উমানন্দ কত ইতিহাসে চাতুৰি খেলিলে লাচিত মূলা পিয়লিৰ দেহা নিথৰ হল মোৰ বুকু ভেদি বেপাৰী ব্ৰিটিছে সাম্ৰাজ্যবাদৰ বৈঠা মাৰি থৈ গল চুকাফাই এই বাটেই আহিছিল সুচিনফা সুখাংফাৰ হাতত বাঘ জৰি গুজিছিল আহোমৰ সোণৰ হাত মোৰ জলিতে পখালি থৈ গল বাখৰৰ দৰে জিলিকিল জয়দৌল শিৱদৌল ক্ষুধা কণ্ঠই কয় মই হেনো মহাবাহু অসমীৰ আচল মই দিগংগনা হৈ বৈ থাকো শংকৰ মাধৱৰ ভকতিৰ অমীয়া সুৰ আজান ফকীৰৰ জিকিৰৰ সুৱদি বোল সাতু ৰঙী ৰামধেনুৰ বোল লাগে মোৰ দেহ মই পাপ খন্দা পৰশু কুঠাৰৰ শানিত হানত মানসৰ বুকুত জন্মা মিলি যাওঁ সমুদ্ৰত গৈ গংগা খাৱতী হয় হুগলী আৰু পদ্মা মোৰ বালিচৰি দুই পাৰে লিখা আছে অযুত অপ্ৰকাশিত ইতিহাসৰ সুখ আৰু বিষাদৰ সূত্ৰ মই দিগ্গজ মই সভ্যতা মই বজ্ৰবাহু ব্ৰহ্মপুত্ৰ